Hello everyone, মই তৃষ্ণা আশা কৰো আপোনালোক সকলোৰে খবৰ খুবেই ভাল। মই আজি আপোনালোকলৈ লৈ আহিছো এটি লাভ ষ্টৰী। हेलो শুনা না বলা না আজি কৰবাত ফুৰি আহো কই বলা যাও কিন্তু ক'ত যাবা বলা আমাৰ গাঁৱৰ পিনে যাও ঠিক আছে তুমি ওলাই থাকা মই তোমাক পিক আপ কৰিম গৈ ওকে বাহ মোৰ মানুহজনী বৰ ধুনীয়া লাগিছে দেখোন হয় নেকি থ্যাংক ইউ পিছে তোমাকো কম হ্যান্ডসাম লগা নাই চাও চাও কাজল অকমান লগাই দিও किसी का नजर ना लगे बोला बोला এইখিনি যে আমাৰ পথাৰ আগতে যে আমি ইয়াত ৰুব আহিছিলো বাহ তুমি ৰুবও জানা মানে জানো তো ৰবা ইয়াতে বহো ঠিক আছে ওয়াও বৰ ধুনীয়া লোকেশন ভাল লাগিছে ন বহুত ওখ পাহাৰৰ ৰংবোৰ সাঙুৰি লৈ ঢাপলি মেলিম কেতিয়াবা আকাশত মেঘৰ টুকুৰাবোৰ দেখিছানে জপিয়ে আজুৰি আনি সজাব মন আছে মোৰ হেপাহৰ মৃতৃষ্ণাত সেউজীয়া ধাননিৰ শীতল জলধাৰ আৰু তাতে খিলখিলাই হাঁহি থকা দৰিকণাজনীক চাই থাকিব মন যায় মুকলি আকাশৰ সেউজীয়া ধাননিৰ গোন্ধ লৈছানে কেতিয়াবা চহৰৰ কেলা জাবৰৰ দমতকৈ বহুতে হকিয়া বোলা নৈৰ পাৰত তোমাৰ মোৰ এখন ঘৰ সাজো তাত থাকিব কেৱল প্ৰকৃতিৰ হৈহাল্লা শুভ্ৰ দেউকা মেলি উৰি ফুৰা হাঁহজনীৰ লগত কথা পাতিম সুখ দুখৰ বাৰু এটা কথা কোৱাচোন হাঁহজনী আহিব নেকি হাঁহটো নাহে নেকি সেইটো এয়া মোৰ কবিতা সেইকাৰণে মোৰ মতে হ'ব ন বাৰু কোৱাচোন চহকী হ'ব মন যায়নে তোমাৰ যায়তো মোৰো মন যায় পৃথিৱীৰ প্ৰকৃত ৰংবোৰ লৈ আকাশত উৰি থকা চৰাইজনীক সুধিছা কেতিয়াবা তুমি কিমান চহকী আৰু কিমান সুখী সি হাঁহি মুখে তৎক্ষণাত উত্তৰ দিব চিঞৰি চিঞৰি মই সুখী মই বহুত সুখী স্বাৰ্থ নথকা এই সুন্দৰ আৰু বিশাল প্ৰকৃতিৰ সৈতে বন্ধুত্ব কৰোঁ আহা আমাৰ এই বন্ধুক আমাৰ পৰা একো নালাগে শান্তিৰ নিশ্বাসৰ বাহিৰে মানুহৰ ৰঙৰ দৰে কৃত্ৰিমো নহয় ইয়াৰ ৰং শুদ্ধ আৰু নিকা ঠিকে কৈছা তুমি আমাৰ ঘৰখন সাজিম বাৰু হৌৱা সেইফালে চোৱাচোন তোমাৰ কবিতাৰ উপন্যাস হোৱাৰ আগেই আমি ইয়াৰ পৰা পলাব লাগিব নহ'লে কলা মেঘে আহি আমাক তিয়াই পঠিয়াব ৰ'বাচোন অকণমান তিতো মই বৰষুণ বিৰাট ভাল পাওঁ হ'ব হ'ব বাইদেউ ব'লা ব'লা বাৰু ব'লা বেলেগ কেতিয়াবা চিঞৰ তিতিম হা অ'কে অ'কে মোৰ মা তিতি ল'বা গীত হৈ